নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ সকলোকে। আৰু পুনৰ 182টা নতুন পদ খালী হৈছে। তো ইয়াতে ল'ৰা ছোৱালী সকলোৱে আবেদন কৰিব পাৰিব, আৰু যদি কোৱালিফিকেশ্যনখিনি মিলে তেতিয়াহ'লে আপোনালোকে এতিয়াৰ পৰা আবেদন কৰিব পাৰিব। অনলাইন আবেদন আৰম্ভ হৈছে, তেতিয়া দৰমহা যথেষ্ট ভাল দিয়া আছে চৰকাৰী চাকৰিটো। ক'ৰ পৰা আহিছে, কোৱালিফিকেশ্যন কিমান লাগিব, সকলোখিনি ইনফৰ্মেশ্যন জনাই দিয়া হ'ব। গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈ চাব। তো তাৰ কাৰণে ভিজিট কৰিব পাৰে আমাৰ অফিচিয়েল ৱেবছাইট assamgovernment.com, যিকোনো ব্ৰাউজাৰত আপোনালোকে টাইপ কৰিব পাৰে, নাইবা ডিছক্ৰিপশ্যনত লিংক দিয়া আছে। আপোনালোকে আহি পিনি হোম পেজত যাব, নতুন নতুন যিখিনি জব আপডেট আহি থাকে সেইখিনি দৈনিক চাব পাৰিব। আৰু বৰ্তমান যিটো আহিছে, এইটো ৰিকমেণ্ড আহিছে ইণ্ডিয়ান স্পেচ ৰিচাৰ্চ অৰ্গেনাইজেশ্যন অৰ্থাৎ ইছৰোৰ ফালৰ পৰা আহিছে 182টা নতুন পদ। তো ইয়াতে বিভিন্ন ধৰণৰ পদ আছে, আৰু আপোনালোকে পদখিনি চাবৰ কাৰণে শ্লাইড তলত যাব লাগিব। সকলোখিনি ইনফৰ্মেশ্যন ইয়াতে দি থোৱা আছে, আপোনালোকে ইয়াতে পদবিলাকৰ নাম দেখা পাব। টেকনিচিয়ান যিটো বি আছে, টেকনিচিয়ান বি কাৰণে 102টা, ডছমেনৰ আছে 3টা, টেকনিকেল এছিষ্টেণ্টৰ 41টা, তেনেকুৱা ধৰণে দিয়া আছে। এডুকেশ্যন কোৱালিফিকেশ্যনখিনি চাবৰ কাৰণে আপোনালোকে বয়স আৰু পে স্কেল কিমান দিব এইখিনি চাবৰ কাৰণে চেক কৰিব লাগিব এডভাৰ্টাইজমেণ্ট। এপ্লিকেশ্যন ফিজ আপোনালোকে দিব লাগিব 250 টকা। তো অনলাইন মাধ্যমে দিব পাৰে। এপ্লাই আৰম্ভ হৈছে 15 ফেব্ৰুৱাৰীৰ পৰা, লাষ্ট ডেট হৈছে 6 মাৰ্চ। 6 মাৰ্চৰ আগত আপোনালোকে আবেদন কৰিব লাগিব। আৰু এপ্লাই কৰা লিংক ইয়াতে দিয়া আছে, লগতে এডভাৰ্টাইজমেণ্টৰ ডিটেইলছো চাবৰ কাৰণে লিখা যাব। তাতে সকলোখিনি কোৱালিফিকেশ্যন আৰু এজ তথা বয়স সকলোখিনি ইনফৰ্মেশ্যন দিয়া আছে। তো আপোনালোকক মই খুলি দেখাইছোঁ ক্লিকত গৈ পিনি। তো এইটো আহিছে ইছৰোৰ ফালৰ পৰা অফিচিয়েলি এডভাৰ্টাইজমেণ্ট নটিছ হয়। ইয়াতে দিয়া আছে সকলোখিনি ইনফৰ্মেশ্যন, আপোনালোকে চাই ল'ব। শ্লাইড তলত যাব লাগিব। যিটো টেকনিচিয়ান বি 100 ওপৰৰ পদ আছে, ইয়াতেতো দেখা পাইছে টেকনিচিয়ান বি। তো টেকনিচিয়ান বিতে বিভিন্ন ধৰণৰ পদ সোমাই আছে। ইলেক্ট্ৰনিক্সত আছে মেকানিক, ইলেক্ট্ৰনিক্স, তো এইবিলাক যোনখিনি আছে ইলেক্ট্ৰনিক্সৰ কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব। তো ইয়াতে চাব আপোনালোকে মেকানিকৰ আছে আৰু মেকানিক ইণ্ডাষ্ট্ৰিয়েল ইলেক্ট্ৰনিক্স। তো ইয়াৰ কাৰণে আপোনালোকৰ 50টা পদ আছে, কাষ্ট অনুযায়ী ইয়াতে ভাগ কৰি দিয়া আছে। সৰু ঘৰটোত আপোনালোকে চাই ল'ব। কোৱালিফিকেশ্যন লাগিব SSLC, অৰ্থাৎ আপোনালোকে মেট্ৰিক পাছ কৰিব লাগিব, লগতে ITR চাৰ্টিফিকেট লাগিব ইলেক্ট্ৰনিক্স, নাইবা মেকানিকৰ যদি আপোনালোকৰ NCVT চাৰ্টিফিকেট আছে তেতিয়া ইয়াতে আবেদন কৰিব পাৰে। তাৰপিছতো আছে ফিটাৰৰ কাৰণে 17টা পদ আছে। তো ইয়াতে কাষ্ট অনুযায়ী ভাগ কৰি দিয়া আছে, চাই ল'ব। আৰু ইয়াতে মেট্ৰিক পাছ কৰিব লাগিব, লগতে ফিটাৰৰ চাৰ্টিফিকেট লাগিব NCVT, তো যোনখিনি ITR কেণ্ডিডেট আছে তেওঁলোকে আবেদন কৰিব পাৰে। তো প্লাম্বাৰো আছে, তেনেকৈ আপোনালোকৰ প্লাম্বাৰ 5টা পদ আছে, তাতো ইয়াতে দিয়া আছে NCVT প্লাম্বাৰ চাৰ্টিফিকেট লাগিব। তাতে টেট অনুযায়ী দিয়া আছে, আপোনালোকে চাই ল'ব। ডটমেনৰ দিয়া আছে চাৰ্টিফিকেট লাগিব ITR। মেকানিকেলৰ দিয়া আছে, মেকানিকেলৰ আপোনালোকৰ ডিপ্ল'মা লাগিব মেকানিকেল ইঞ্জিনিয়াৰিঙৰ ফাৰ্ষ্ট ক্লাছৰ, লগতে 13টা পদ আছে ইয়াতে দেখা পাইছে। ইলেক্ট্ৰনিক্সৰ বিচাৰিছে, ইলেক্ট্ৰনিক্স ইঞ্জিনিয়াৰিং কৰিব লাগিব ইয়াতে। তো কম্পিউটাৰ চায়েন্সৰ বৰ্ড আছে 5টা, তো ইয়াতো আবেদন কৰিব পাৰে। কম্পিউটাৰ চায়েন্সৰ ইঞ্জিনিয়াৰিং লাগিব। তো ITR আৰু ইঞ্জিনিয়াৰিং দুটা মাধ্যম ইয়াতে বিচৰা হৈছে, এইখিনি চাই ল'ব। লাইব্ৰেৰী এছিষ্টেণ্ট, তো লাইব্ৰেৰী চায়েন্সৰ আপোনালোকৰ ডিগ্ৰী লাগিব। ইয়াত আপোনালোকে চাব হিন্দী টাইপিছৰ বৰ্ড আছে 2টা, কোৱালিফিকেশ্যন দিয়া আছে ৰাইট ছাইডে। কুক ৰান্ধনী আপোনালোকৰ 5 বছৰ এক্সপিৰিয়েঞ্চ লাগিব, তেতিয়া আবেদন কৰিব পাৰে। ইয়াতে ফাইমেনৰ পদ আছে 4টা, ফাইমেনৰ আপোনালোকৰ চাৰ্টিফিকেট লাগিব। ইয়াতে দিয়া আছে লাইট ভেহিকল ড্ৰাইভাৰ পদ আছে 4টা, ইয়াতো ড্ৰাইভাৰৰ এক্সপিৰিয়েঞ্চ লাগিব, লগতে ড্ৰাইভিং লাইচেঞ্চো লাগিব। আৰু ইয়াতে উল্লেখ কৰা আছে এক্সপিৰিয়েঞ্চ লাগিব, আপোনালোকৰ ভাল এক্সপিৰিয়েঞ্চ হ'ব লাগিব। ইয়াত আৰু বাকী পদবিলাকৰ দিয়া আছে ইনফৰ্মেশ্যনখিনি আপোনালোকে চাই ল'ব। আৰু ইয়াৰ শ্লাইড তলত দিয়া আছে বয়স কিমান দিছে, কোনটো পদৰ কিমান বয়স ইয়াত দিয়া আছে, আৰু ইয়াতে দৰমহাখিনি দিয়া আছে, আপোনালোকে চাই ল'ব। দৰমহা কোনটো পদৰ কিমান দৰমহা দিব ইয়াতে উল্লেখ কৰা আছে। তো ইছৰোৰ হয় এইখিনি পদ। এপ্লিকেশ্যন ফিজটো নিশ্চয় গম পালে ইয়াতে 250 ৰুপিজ দিব লাগিব, 250 ৰুপিজ দিব লাগিব যোনখিনি কেণ্ডিডেট আছে তেওঁলোকে। আৰু ইয়াতে আপোনালোকে অনলাইন যোগেদি দিব পাৰিব, এইখিনি চাই ল'ব। আৰু ইয়াৰ লাষ্ট ডেট আপোনালোকে নিশ্চয় গম পাইছে 6 মাৰ্চ। 6 মাৰ্চৰ আগত আপোনালোকে আবেদন কৰিব পাৰে। তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। আপোনালোকৰ যোনখিনি বন্ধু বান্ধৱী আছে তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব, লগতে প'ষ্টটো শ্বেয়াৰ কৰি দিব। তো এতিয়ালৈ ইমানেই, ধন্যবাদ।